ৰেড কালাৰ কাপোৰ এখনৰ ওপৰত লিকুইড এম্ব্ৰইডাৰীৰ মেখেলা চাদৰ বা শাড়ীৰ ডিজাইন এটা আপোনালোকক মই দেখুৱাব লৈছোঁ প্ৰথমতে মই ব্লেক কালাৰ কাৰ্বন পেপাৰে এনেকৈ ডিজাইনটো আঁকি লৈছিলোঁ কাৰ্বন কপি কৰি লৈ লৈছিলোঁ ব্লেক কালাৰ কাৰ্বনটো ব্যৱহাৰ কৰিবলৈ খুবেই ভাল হয় ব্লু কালাৰ কাৰ্বনতকৈ ব্লেক কালাৰ কাৰ্বনটো বেছি ভাল হয় আপোনালোকে পাৰালৈকে ব্লু কালাৰ কাৰ্বনটো ব্যৱহাৰ নকৰিব ব্লেকেই ব্যৱহাৰ কৰিব তাৰপিছত মই লিকুইড এম্ব্ৰইডাৰী হোৱাইট কালাৰটো ব্যৱহাৰ কৰিছোঁ থ্ৰী ডি আউটলাইনাৰ হোৱাইট বুলি ক'লে আপোনালোকে বজাৰৰ পৰা কিনিব পাৰিব মই ইয়াতে বহুত কালাৰ ব্যৱহাৰ কৰা নাই লিকুইড এম্ব্ৰইডাৰী এনেই বেলেগ বেলেগ সকলো কালাৰে কিনিবলৈ পোৱা যায় মই খালী ইয়াতে হোৱাইট আৰু ব্লেক কালাৰটোৱে ব্যৱহাৰ কৰি মই ৰঙা কাপোৰখনত ডিজাইনটো কমপ্লিট কৰিছোঁ এয়া চাওকচোন এতিয়া মই হোৱাইটৰ কামখিনি হৈ যোৱাৰ পিছত ব্লেকেৰে মই ডাল আৰু পাতখিনি দি গৈছোঁ এনেকৈ দিওঁতে লাইনবিলাক দিওঁতে কিন্তু খুব বেছি পাতল পাতলকৈ নিদিব অকণমান শকতকৈ লাইনবিলাক দিব এয়া আৰু এই লিকুইড এম্বইডাৰী কামটো সদায় আমাৰ কৰিবৰ কাৰণে খুবেই ইজি আৰু সদায় আমি ব্যৱহাৰ কৰোঁতে এনেকৈয়ে ব্যৱহাৰ কৰিব লাগিব যাতে এইটো কৰাৰ চৌব্বিছ ঘণ্টা পিছত আমি ওলোটা ফালৰ পৰা ইস্ত্ৰি কৰিব লাগিব আৰু সাতদিন আমি নোধোৱাকৈ ৰাখিব লাগিব তাৰপিছত আমাৰ এই কাপোৰখনত কালাৰটো পাৰ্মানেণ্ট হৈ যাব এতিয়া চাওকচোন মই হোৱাইটখিনিৰ মাজত আকৌ ব্লেক কালাৰে এনেকৈ হাইলাইট কৰি দিলোঁ খুব খুব সৰু সৰু ফুল দিছোঁ কাৰণে মই এনেকৈ ডিজাইনটো আপোনালোকক কৰি দিছোঁ ডাঙৰ হ'লে মই বেলেগ ডিজাইন দিলোঁহেঁতেন মই আগতেও এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিছোঁ এইটো যদি ভিডিঅ' আপোনালোকৰ ভাল লাগে তেনেহ'লে নিশ্চয় আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু এনেকুৱা ধৰণৰ বেলেগ বেলেগ ভিডিঅ'ৰ কাৰণে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এয়া চাওকচোন এনেকৈ মই অকণমান হাইলাইট কৰি কৰি দিছোঁ ফুলকেইপাহ আৰু পাতকেইটাৰ মাজতো মই চেইম কালাৰেৰে মানে ব্লেক কালাৰটোৰে মই শিৰাবিলাক দি দিম আৰু ডালকেইটাও মই ফিল আপ কৰি দিম তেতিয়া বেছি আৰু বেছি ধুনীয়া দেখা হ'ব এতিয়াতকৈ চাওকচোন ফিল আপ কৰি দিয়াৰ পিছত আৰু বেছি ধুনীয়া লগা হ'ল এয়া চাওক এতিয়া চাওক ডালকেইটা ফিল আপ কৰি দিলোঁ খুব কম সময়ৰ ভিতৰত কৰিব পৰা এইটো হৈছে ডিজাইন লিক